Hi, welcome back to my channel Tech Tools. আজি মই দেখাম যে ফটোশ্বপত কেনেদৰে কোনো এটা অবজেক্টৰ কালাৰ আমি চেঞ্জ কৰিব পাৰোঁ। ধৰি লওক মই যোনটো টি-শাৰ্টটো পিন্ধিছোঁ ৰেড কালাৰ, এই টি-শাৰ্টটো আমি কেনেদৰে যিকোনো কালাৰ ৰলে আমি কনভাৰ্ট কৰিব পাৰোঁ। ধৰি লওক অকল টি-শাৰ্টে বুলি নহয়, কোনোবা ফটোত থকা ঘৰ, গাড়ী, বিল্ডিং, যিকোনো অবজেক্ট কেনেদৰে চেঞ্জ কৰিম। আহক বেছি দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। এই আমি আহি গ'লোঁ ফটোশ্বপৰ স্ক্ৰীনত। ফটোখন য'ত আছে প্ৰথম বিচাৰি লওক, তাত অ'পেন কৰক। এখন মোৰ নিজৰ ফটোখনে লৈ লৈছোঁ বাৰু। যোনটো টি-শাৰ্টটো আছে, যোনটো দেখিছে পিংক কালাৰ টি-শাৰ্টটো, প্ৰথমে টি-শাৰ্টটো চিলেক্ট কৰিব লাগিব। তাৰ কাৰণে যাম কুইক চিলেকশ্যন টুলটো লৈছোঁ। চাইজ নিজৰ মতে ল'ব পাৰে, যাৰ যেনেকুৱা ইচ্ছা। আৰু কুইক চিলেকশ্যন বুলিয়ে নহয়, যোনে যেনেকুৱা ধৰণৰ ভাল পায়, পেইন টুল বা মেজিক যিকোনো, খালী অবজেক্টটো চিলেক্ট হ'লেই হ'ল। খালী এটা মনত ৰাখিব লাগিব যে গোটেই অবজেক্টটো প্ৰপাৰলি ভালদৰে চিলেক্ট হয়। ইয়াৰ বাবে টাইম নিশ্চয় লাগিব। টাইম লওক, ভালদৰে প্ৰথম চিলেক্ট কৰি লওক। চিলেক্ট হৈছে, প্ৰায় হৈ গৈছে। আৰু যদি কেতিয়াবা চিলেকশ্যনটো বাহিৰ হৈ যায়, তাৰ কাৰণে বিশেষ কৰিব নালাগে, অল্টাৰটো দবাই দিলে হ'ল। সি মাইনাছ লৈ ইমান মই ডিটেইলছত নাযাওঁ, সকলোৱে যিহেতু জানেই। চিলেকশ্যন প্ৰায় মোৰ হৈ গ'ল কমপ্লিট। এতিয়া আমি প্ৰথমে ইউজ কৰিম ছলিড কালাৰ এডজাষ্টমেণ্ট। তাৰ কাৰণে যাব লাগিব এডজাষ্টমেণ্ট টুল, তাৰ যোনটো একদম ওপৰত থাকে ছলিড কালাৰ এডজাষ্টমেণ্ট চিলেক্ট কৰিলোঁ। প্ৰথম বেছি ডাৰ্ক কালাৰ নলওঁ, অলপ লাইট কালাৰ লৈছোঁ। পিছত ডাৰ্ক কালাৰো দেখাম কেনেদৰে ডাৰ্ক কালাৰ ল'ব লাগিব। এইটো পাতল লাইট ব্লু এটা লৈছোঁ। এইটো কালাৰ ঠিক আছে, এইটো কালাৰ লৈছোঁ বাৰু। অ'কে, এণ্ড এতিয়া যোনটো লেয়াৰটো আছে, এই লেয়াৰটো যোনটো ব্লেণ্ডিং অপশ্যন আছে নৰ্মেল, ইয়াক মই কৰি ল'ম মাল্টিপ্লাই। এয়া হৈ গ'ল অতি সুন্দৰভাৱে। হয়তো সকলোৱে ভাল পাইছে, যদি ভাল পাইছে নিশ্চয় লাইক এটা দিয়ক। এতিয়া যোনটো আছে ইয়াত, এই লেয়াৰটো আমি ইয়াত কাৰ্ভ দিব লাগিব। কাৰ্ভ চিলেকশ্যন কৰি, কাৰ্ভটো এইকাৰণে দিছোঁ যাতে ইয়াৰ যোনটো অলপ বেছি ৰিয়েলিষ্টিক, অলপ শ্বাৰ্পনেছ আহে ফটোখনত। কাৰ্ভ দিয়াৰ এটা মনত ৰাখিব, এই দুইটা যোনটো লেয়াৰ, এই দুইটা লেয়াৰ আমি এটা গ্ৰুপ কৰি ল'ব লাগিব। গ্ৰুপ কৰিবলৈতো জানেই, Ctrl+G মাৰি গ্ৰুপ কৰক। আৰু গ্ৰুপটোৰ যোনটো এই মাৰ্কছটো একদম ওপৰত দি দিম, বাৰে প্ৰতি যাতে মাৰ্কছটো কপি কৰি থাকিবলগীয়া নহয়। এতিয়া ইয়াত ইউজ কৰিম কাৰ্ভ। কাৰ্ভৰ কাৰণে কি কৰিব লাগিব, যোনটো ইয়াৰ হেণ্ড টুল অপশ্যনটো থাকে, হেণ্ড টুলটো চিলেক্ট কৰি ফটোখনত যাম। ফটোখন চাই ল'ব লাগিব যোনটো ডাৰ্ক আৰু লাইট ক'ত আছে। ইয়াত বিশেষটো চেঞ্জ কৰিবলগীয়া নাই, তথাপিও মই দেখাই দিছোঁ। যোনটো লাইট পৰ্চনটো চিলেক্ট কৰি ড্ৰেগ কৰক। দুইটা লাইট আৰু ডাৰ্ক, প্ৰথম লাইট যোনটো ইচ্ছা ডাৰ্ক লাইট কৰিলে হ'ল। ইমানটো মই এডজাষ্ট কৰি দিছোঁ, বেছি কৰিবলগীয়া নাই। হৈ গ'ল। ইয়াত আমি কৰিলোঁ, এইটো অবিশেষ কৰিবলগীয়া নাই। গতিকে এইটো হ'ল ছলিড কালাৰ এডজাষ্টমেণ্ট টুল, বিশেষ আৰু নাই ইয়াত। এইটো হৈ গ'ল, গ্ৰুপটো অফ কৰি দিছোঁ বাৰু। এতিয়া আমি নেক্সট যোনটো হয় হুই এণ্ড চিটুৱেশ্যনছ, সেইটো এপ্লাই কৰিম। সেইটো এপ্লাই কৰিবলৈ কি কৰিব লাগিব, যোনটো আমি ছলিড কালাৰ এডজাষ্টমেণ্ট ইউজ কৰিলোঁ, ইয়াৰ যোনটো লেয়াৰটো আমি হাইড কৰি দিম। প্ৰথমে বেকগ্ৰাউণ্ডটো চিলেক্ট কৰি ল'ম। গতিকে এডজাষ্টমেণ্ট লেয়াৰলৈ যাম, তাত গৈ চিলেক্ট কৰিম হুই এণ্ড চিটুৱেশ্যন। হুই এণ্ড চিটুৱেশ্যন আহি গ'ল। এইটো আঁতৰাই লৈছোঁ বাৰু। ইয়াত আমি যিহেতু মাৰ্কছটো পেষ্ট কৰিব লাগিব, গতিকে তাৰপৰা ড্ৰেগ কৰি দিলে হ'ল। যোনটো ওপৰৰ পৰা আছে মাৰ্কছটো, তাৰপৰা ড্ৰেগ কৰি ল'ম। এতিয়া ইয়াত যোনটো বিচাৰিব ৰিপ্লেচ কৰি দিব। এতিয়া আমি ইয়াত যোনটো মাৰ্কছটো আহি গ'ল, গতিকে আমি ইয়াত এডজাষ্ট কৰিব পাৰিম। ব্লেণ্ডিং অপশ্যনত গৈ এতিয়া আমি ইউজ কৰিম কালাৰ, মাল্টিপ্লাই নহয়, কালাৰ অপশ্যন। চিম্পলি ক্লিক কৰক, আমাৰ ইয়াত হুই এণ্ড চিটুৱেশ্যন আহি যাব। এতিয়া নিজৰ মতে ড্ৰেগ কৰক, যোনটো হুটো যিমান লেফ্ট বা ৰাইট লৈ নিব, কালাৰটো চেঞ্জ হ'ব। আৰু চিটুৱেশ্যন হ'লে ডাৰ্ক হ'ব বা লাইট হ'ব। সেইটো নিজে নিজে এডজাষ্ট কৰি ল'ব পাৰে। কিন্তু ইয়াত এটা কথা, যিহেতু আমাৰ বেকগ্ৰাউণ্ডটো আছে গোলপীয়া, মানে পিংক কালাৰ, গতিকে আমি যিহেতু মোৰ বাৰডাল আছে ব্লু, কিন্তু ব্লু হোৱা নাই, কাৰণ এই গোলপীয়া আৰু প্লাছ ব্লুটো দুইটা মিক্স আপ কৰি এটা কালাৰ দিছে। আৰু এতিয়া বৰ্তমান যোনটো গ্ৰীণ আছে, সেই গ্ৰীণটো তাত আহিব লাগিছিলে ৰেড, কিন্তু আহিছে গ্ৰীণ। এইটো কেনেকৈ চল্ভ কৰিব লাগিব, এইটো মই কৈছোঁ। যদিহে আমাৰ বেকগ্ৰাউণ্ডটো হোৱাইট থাকে, তেতিয়া একো নাই, অতি সহজে চেঞ্জ হৈ যাব। ঠিক আছে, গতিকে এইটো মই চিম্পলি এতিয়া বৰ্তমান গ্ৰীণতে থৈছোঁ বাৰু। এইটো বাৰু নিজে এডজাষ্ট কৰি ল'ব পাৰে, এইটো কোনো একো নাই। ঠিক আছে, ইমানতে হৈ যাব এইটো। এইটো আছিলে হুই এণ্ড চিটুৱেশ্যন। হুই এণ্ড চিটুৱেশ্যনৰ বিশেষ আৰু একো নাই। আমি লেয়াৰটো অফ কৰি লৈছোঁ। আমি যোনটো থাৰ্ড অপশ্যনটো হ'ল ইয়াৰ বেকগ্ৰাউণ্ডটো আমি যদি হোৱাইট কৰি লওঁ,
তাৰ কাৰণে আমি সিম্পলি যাম এডজাষ্টমেণ্ট লেয়াৰলৈ গৈ আকৌ এবাৰ হুৱেন চেটুৰেশ্যন অন কৰি ল'ম আৰু এইবাৰ এতিয়া কি কৰিম যোনটো এই লাষ্ট ল'লোঁ গতিকে কিন্তু লাষ্ট যোনটো লেয়াৰটো ল'লোঁ হুৱেন চেটুৰেশ্যন ইয়াৰ কি কৰিম আমি প্ৰথমে ব্লেণ্ডিং অপশ্যনটো আগৰবাৰ যেনে চেঞ্জ কৰিছিলোঁ এইবাৰ ইয়াৰ ব্লেণ্ডিং অপশ্যনটো আমি নৰ্মেলৰ পৰা পুনৰ কালাৰ কৰি ল'ম হৈ গ'ল কালাৰ এতিয়া আমি কৰিম কিন্তু এই লেয়াৰটো প্ৰথম আমি এটা গ্ৰুপ বনাই ল'ম গ্ৰুপ বনাবৰ কাৰণে Ctrl+G গ্ৰুপ হৈ গ'ল আৰু যোনটো ইয়াত মাস্ক লাগিব মাস্কটো তাৰপৰা গ্ৰুপলৈ ড্ৰেগ কৰি দিম যিহেতু কেইবাটাও আৰু এটা কাম আছে গতিকে সকলোৰে ওপৰত মাস্কটো দিলে একেবাৰে হৈ যায় ইয়াত আমি এটা ইউজ কৰিম হুৱেন চেটুৰেশ্যন ক্লিক কৰিম আৰু যোনটো চেটুৰেশ্যনটো পূৰা লেফ্টলৈ লৈ যাম এতিয়া কালাৰটো চিলভাৰ হৈ যায় ঠিক আছে অলপ এডজাষ্ট কৰি ল'ব পাৰে ডাৰ্ক যদি ডাৰ্ক হোৱাৰ পিছত যেতিয়া অলপ লাইট কৰি ব্ৰাইটনেছটো লাইট কৰি মিলাই ল'ব পাৰে এইটো চিলভাৰ হ'লে হৈ গ'ল আৰু এতিয়া হৈ গ'ল এইটো ইয়াত পৰৱৰ্তী কি কৰিম যোনটো এই লেয়াৰটো তাত আমি ইউজ কৰিম লেভেল ইউজ কৰি যিটো মই আগে কৈছিলোঁ হোৱাইট কৰিম ইয়াত ব্লেকো কৰিব পাৰে যদি ইচ্ছা আছে কিন্তু ব্লেকটো ইমান ভাল নহয় গতিকে মই যিটো আগে কৈছিলোঁ বেকগ্ৰাউণ্ডটো মই হোৱাইট কৰি ল'ম গতিকে এডজাষ্ট কৰি বেকগ্ৰাউণ্ডটোৱে হোৱাইট কৰি ল'ম হোৱাইট হৈ গৈছে ঠিক আছে গতিকে আমাৰ বেকগ্ৰাউণ্ডটো এতিয়া হোৱাইট হৈ গ'ল গতিকে আমি এতিয়া কি পালোঁ প্ৰথম যোনটো পিংক কালাৰ টি চাৰ্ট আছিলে গতিকে সেই টি চাৰ্টটো আমি হোৱাইট কৰি ল'লোঁ যাতে যিকোনো কালাৰ বহিব পাৰে যোনটো এই গ্ৰুপটো লাষ্ট গ্ৰুপটো এই গ্ৰুপটো যোনটো হুৱেন চেটুৰেশ্যন আছিলে আৰু লেভেল আছিলে এইটোৰ প্লাছ ব্ৰেকগ্ৰাউণ্ডটো এই গোটেইকেইটা আমি কম্প্ৰেছ কৰি দিম যাতে এখন এটা জেপিজি মানে এটা বেকগ্ৰাউণ্ড হৈ যায় তাৰ কাৰণে কি কৰিব লাগিব কণ্ট্ৰল আৰু ই প্ৰেছ কৰি দিয়ক এইটো বেকগ্ৰাউণ্ড হৈ গ'ল এইটো দেখিলে গতিকে আমাৰ লগত আহি গ'ল এতিয়া এখন বেকগ্ৰাউণ্ড য'ত আছে আমাৰ হোৱাইট কালাৰৰ টি চাৰ্ট য'ত আমি যিকোনো ধৰণৰ কালাৰ দিব পাৰোঁ এতিয়া চিম্পলি হুৱেন চেটুৰেশ্যন অন কৰিলোঁ এতিয়া চাওক এতিয়া কি হয় এতিয়া যোনটো যদি আমি হুইডাল চেঞ্জ কৰোঁ কালাৰটো চেঞ্জ হ'ব কিন্তু চাওক চেঞ্জ নহয় যদি চাই কালাৰটো ইয়াৰ কোনো পধ্যেই চেঞ্জ নহয় কিয় নাই হোৱা আমি যোনটো কালাৰ থাকে তললৈ চাওক এই কালাৰটো আমি এতিয়া অন কৰি ল'ব লাগিব কালাৰ অন হৈ গ'ল এতিয়া চাওক এতিয়া যোনটো ইয়াত যিটো হু পইণ্টটো ব্লুত আছে গতিকে টি চাৰ্টটো লাহেকৈ ব্লু হ'ব কিন্তু আগতে আমাৰ নহৈছিলে যিহেতু আগতে আমাৰ বেকগ্ৰাউণ্ডটো বেলেগ আছিলে কিন্তু এতিয়া যিটো হোৱাইট হৈ গ'ল গতিকে আমি যিকোনো কালাৰ দিব পাৰোঁ যদি আমাৰ অলপ ৰাইট লাইনত যোনটো ৰেড পইণ্টত আছে গতিকে টি চাৰ্টটো ৰেড হৈ গ'ল আৰু চেটুৰেশ্যনটো অলপ ৰাইট মানে যোনফালে ডাৰ্ক থাকে এইফালে নীলে হৈ গ'ল দি ডাৰ্ক হৈ গৈ থাকিব কালাৰটো নিজৰ মতে এডজাষ্ট কৰক যিমান যেনেকুৱা বিচাৰে যেতিয়ালৈকে নিমিলে কালাৰটো ঠিক আছে গতিকে এইটো হৈ গ'ল আমি পাই গ'লোঁ আমাৰ ধুনীয়া এটা টি চাৰ্ট চ' মই বাৰু এইটো অলপ গ্ৰীণে থওঁ গ্ৰীণ কালাৰটো ভাল লাগে গতিকে গ্ৰীণত থৈছোঁ অলপ এডজাষ্ট কৰি দিছোঁ হুৱেন চেটুৰেশ্যনটো দুইটা চ' অলপ ব্ৰাইটনেছো মিলাই দিওঁ যিমান মিলে ইমানটো গতিকে মিলাই থাকক যেতিয়ালৈকে নিমিলে বাৰু মই অলপ ভালকৈ মিলাই দেখাই দিছোঁ কেনেদৰে হ'ব চ' অলপ চাই লওক তেতিয়া হয়তো আৰু ভালকৈ কৰিব পাৰিব এইটো তেতিয়ালৈকে মিলাই থ'ব যেতিয়ালৈকে আপুনি একজেক্ট কালাৰ নাপায় কিন্তু এনেকুৱা কৰি নিদিব যাতে বস্তুটো ৰিয়েলিষ্টিককৈ যাতে নেলাগে চ' যিমান পাৰে মিলাওক ভালদৰে লাহে লাহে মিলাই থাকক নিশ্চয় মিলি যাব হয়তো মই মোৰ কালাৰটো পাই গৈছোঁ মই যোনটো কালাৰ বিচাৰিছিলোঁ এইটো গ্ৰীণে হয় ইমানটোৱে হয় মই যোনটো কালাৰ বিচাৰিছিলোঁ চ' এইটো হৈ গৈছে আৰু নালাগে ইমানটো ঠিক আছে চ' এতিয়া মই এইটো কাটি দিছোঁ গতিকে আমি এইটো পাই গ'লোঁ ধুনীয়া এটা গ্ৰীণ কালাৰ টি চাৰ্ট ঠিক আছে গতিকে এইটো লেয়াৰটো মই অফ কৰি দিছোঁ চলিড কালাৰ এডজাষ্টমেণ্টলৈ যিহেতু মই আগে কৈছিলোঁ যে ব্লেক কালাৰটো হুৱেন চেটুৰেশ্যনত সিমান ভাল নাহে যিমান চলিড কালাৰত আহে গতিকে মই চিলেক্ট কৰিম চলিড কালাৰটো ল'ম ব্লেক গতিকে এইফালে নাযাব কাৰণ যিকোনো ফটোত ব্লেক কালাৰ থাকে কিন্তু সেই ব্লেক কালাৰটো ইমানো ডাৰ্ক নাথাকে কাৰণ তাত অলপ পোহৰকৈ হাইলাইট হয় গতিকে অলপ এইফালে নিব যাতে লেফ্টলৈ নিব কালাৰটো যাতে অলপ লাইট ব্লেক হয় চ' এইখন আহি গ'ল ফটোখনত ব্লেক কালাৰটো গতিকে ইয়াত আমি চিম্পলি আগৰ নিচিনাই যোনটো আছিলে কাৰ্ভ গতিকে কাৰ্ভলৈ গৈ হেণ্ড টুলটো ইউজ কৰি অলপ ইয়াৰ যোনটো ডাৰ্ক আৰু লাইট পইণ্টটো অলপ হাইলাইট কৰি দিম এইটো ইয়াৰ ডাৰ্ক পইণ্ট চ' অলপ ডাৰ্ক পইণ্টটো হাইলাইট কৰি ড্ৰেগ কৰি দিছোঁ চ' আহি গৈছে আৰু যোনটো এইফালে দিছে যোনটো এই হোৱাইট অলপ
হাইলাইট হৈ আছে, গতিকে হোৱাইটটো অলপ হাইলাইট কৰিব লাগিব। এইটো চিম্পলি ড্ৰেগ কৰি দিছোঁ, চাওক চেঞ্জ এটা আহি গ'ল। এইটো হ'ল কাৰ্ভ বেছিকেলি এইটো কাৰণে ইউজ হয় হাইলাইটিঙৰ কাৰণে। চ' হৈ গ'ল, কাৰ্ভৰ কাম হৈ গ'ল। এতিয়া আমি ইয়াত আৰু এটা কাম কৰিম, সেইটো কাম হ'ল যোনটো এই টি চাৰ্টটো অলপ আমি পোহৰ হাইলাইট কৰিব লাগিব। তাৰ কাৰণে আমি যোনটো এই কাৰ্ভ আছিলে, কাৰ্ভত গৈ পেলাই আমি কি কৰিব লাগিব, তলৰ যোনটো এইটো নহয় দেই, যোনটো চলিড কালাৰ কাৰ্ভত গৈ আমি ডাবল ক্লিক কৰিব লাগিব। ডাবল ক্লিক কৰিলে আহিব কি, আমাৰ ব্লেণ্ডিং অপশ্যনটো আকৌ আহি যাব। কিন্তু ব্লেণ্ডিং অপশ্যনটো তলৰ এই পৰ্চনটো ইয়াত ক্লিক কৰি ৰাইটলৈ লৈ যাওক আৰু অল্টাৰটো দবাই ক্লিক কৰি এবাৰ লেফ্টলৈ লৈ আহক। ঠিক আছে, মই কৰি দেখাই দিছোঁ বাৰু। এয়া হৈ গ'ল। এইটো কৰিলে কি হ'ব, এই দুটা পইণ্ট যদি আমি লেফ্ট আৰু ৰাইটলৈ নিওঁ, টি চাৰ্টটোত অলপ কিছু হাইলাইট হৈ উঠিব। চ' ইয়াতে চাব পাৰে, যিহেতু মই এইটো এডজাষ্ট কৰিছোঁ, ইমানটো ঠিক আছে, বেছি নকৰোঁ, কাৰণ এই ফটোখনত ইমান হাইলাইটৰ দৰকাৰ নাই, যিহেতু মই আগেই কৈছোঁ। সাধাৰণতে এইটো চাব পাৰে, যোনটো এই পৰ্চনটোত অলপ হাইলাইট এটা হৈছে বগাকৈ। এইটো বেছিকৈ ইউজ হয় কেতিয়া, যেতিয়া পৰ্ট্ৰেইট ফটোশ্বুট হয়, তাত বেছিকৈ হাইলাইটিঙৰ দৰকাৰ হয়। যিহেতু এইখন ফটোত আউটডোৰ ফটো হয়, গতিকে ইয়াত অলৰেডি আগৰ পৰাই পোহৰ আহি আছে, গতিকে ইমান হাইলাইটৰ দৰকাৰ নাই। বহুত চিম্পলি হৈ গ'ল। গ্ৰুপটো অফ কৰি দিছোঁ বাৰু। গতিকে যদি মই অফ কৰি দিওঁ, গতিকে আমি পাই যাম এটা হোৱাইট কালাৰৰ টি চাৰ্ট। আৰু যদি হুইন এণ্ড চেটুৰেশ্যন অন কৰোঁ, আমি পাই যাম এটা গ্ৰীণ কালাৰ টি চাৰ্ট, য'ত আমি এডজাষ্ট কৰি যিকোনো কালাৰ ল'ব পাৰোঁ। এইটো হৈ গ'ল হুইন এণ্ড চেটুৰেশ্যন। এণ্ড লাষ্টৰ অপশ্যনটো আহিলে আমাৰ চলিড কালাৰ, য'ত আমি ইউজ কৰিলোঁ ব্লেক কালাৰ। গতিকে আপোনালোকে দেখিলে কেনেদৰে আমি এটা পিংক কালাৰ টি চাৰ্টক বিভিন্ন কালাৰে ৰূপান্তৰিত কৰিলোঁ, যেনেদৰে হোৱাইট, গ্ৰীণ বা ব্লেক। গতিকে এনেদৰে আমি এখন ফটোত থকা যিকোনো অবজেক্ট বিভিন্ন কালাৰলৈ আমি চেঞ্জ কৰিব পাৰোঁ। আশা কৰোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে। যদি ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু যদি নতুনকৈ চেনেললৈ আহিছে ছাবস্ক্ৰাইব কৰক। এণ্ড থেংকছ ফৰ ৱাচিং এণ্ড ষ্টে কানেক্টেড।